তো আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল টেক উইথ গুঞ্জনলৈ। তো আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা আনবক্সিং ভিডিঅ'। আনবক্সিং মানে মোৰ ব্লগিং ছেটআপ, নতুন ব্লগিং ছেটআপ, পূৰা সকলোবোৰ বস্তু আছে। মানে GoPro Hero 8 ব্লেকৰ লগতে কেছ যিমান যি বস্তু আছে সকলোবোৰ দেখাই দি আছোঁ এটা এটাকৈ। সকলোবোৰ বস্তু আনবক্সিং কৰিম। আনবক্সিঙৰ লগতে লাষ্ট যোনটো ভিডিঅ' আছে, লাষ্ট ভিডিঅ'ত এটা চেমচাঙৰ ইয়েৰফোন এইডাল চেমচাঙৰ ইয়েৰফোন। এই চেমচাঙৰ ইয়েৰফোনডাল গিভৱেও ৰাখিছিলোঁ। চ' সেই গিভৱেৰ ৰিজাল্টটো এই ভিডিঅ'ত পৰিলে। চ' এই ভিডিঅ'টোত লাষ্টৰ ফালে লাষ্ট ভিডিঅ'ৰ গিভৱেৰ ৰিজাল্টটো এই ভিডিঅ'টোত পাব। চ' লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব। আনবক্সিং তাৰ লগতে গিভৱে ৰিজাল্ট। তো লাষ্টলৈকে ভিডিঅ'টো চাই থাকক। তো আনবক্সিং প্ৰডাক্ট বুলি ক'ব লাগিলে প্ৰথমতে আছে GoPro Hero 8 ব্লেক। এইটো হ'ল মেইন বস্তু ব্লগিঙৰ কাৰণে, পূৰা চিল পেক হৈ আছে। বৰ্তমান খুলিম মই এতিয়া GoPro Hero 8 ব্লেক। এইটো ছাইডত থৈ দিলোঁ। তাৰপিছত আছে এডাল ষ্ট্ৰেপ, মানে হেলমেটত মাউণ্ট কৰিব লাগে, মানে হেলমেটৰ আগফালে লগাবৰ কাৰণে এইটো ষ্ট্ৰেপ এডাল আছে। ষ্ট্ৰেপৰ লগতে এটা উলানজিৰ কেছ এটা আছে, মানে যোনটো GoProৰ এইটো কেছ হয়, এইটো মই দেখাই দিম। সকলোবোৰ আনবক্সিং কৰি আছোঁ। তাৰপিছত আছে এটা মাইক এডাপ্টাৰ। এইটো GoProৰ মাইক এডাপ্টাৰ, মানে 3.5mm যোনটো মাইক লগাম মই বয়াৰ। টোটেল এই চাৰিটা বস্তু, এই তিনিটা আৰু এইটো মেইন বস্তু হয়। এই চাৰিটা বস্তু বৰ্তমান আনবক্সিং কৰি আছোঁ। আনবক্সিংটো চাই লওক, তাৰপিছত গিভৱে এই চেমচাঙৰ লেভেল ইউটোৰ গিভৱে ৰিজাল্ট দি আছোঁ। তো প্ৰথমতে GoProটো আনবক্সিং কৰি আছোঁ। GoPro Hero 8 এইটো হ'ল মেইন বস্তু। এইটো নহ'লে বাকী এটা কাম নাই। চ' এইটোৱে প্ৰথমতে আনবক্সিং কৰি আছোঁ। ষ্ট্ৰেপ খুলি দিলোঁ, পেলাই দিয়া। আনবক্সিং ষ্টাৰ্ট। ইয়ে দেখো, ওলাই যা। য়েছ, GoPro Hero 8 ব্লেক। চাওক, পূৰা চিল পেক আছিল। খুলি দিলোঁ মই। এই বক্সটো ছাইডত থওঁ, বক্সটোত একো কাম নাই। ইয়াৰ ভিতৰত কি আছে কণ্টেণ্ট মই প্ৰথমতে GoProটো খুলি লওঁ। এইটো হ'ল GoPro। প্ৰথমতে GoProটো খুলি লওঁ, খুলি লৈ পেলাই ভিতৰত কণ্টেণ্টখিনি দেখাই দি আছোঁ। GoPro Hero 8 ব্লেক, য়েছ। আজিৰ পৰা এতিয়া যোনবিলাক মানে ব্লগ আহিব, নেক্সট যোনবিলাক ব্লগিং আহিব, মোৰ ছেকেণ্ড চেনেল ট্ৰেভেল উইথ গুঞ্জন, সেই চেনেলটোত যোনবিলাক ব্লগ আহিব চব মেক্সিমাম GoPro দি আহিব। যোনটো DSLR দি বৰ্তমান শ্বুটিং কৰি আছোঁ, সেইটো দি ফেচ কেমবোৰ আহিব বাৰু, কিন্তু GoPro দি মটৰ ব্লগবোৰ GoPro দি আহিব। নেক্সট ভিডিঅ'ৰ পৰা আপোনালোকে চাব পাব ট্ৰেভেল উইথ গুঞ্জন চেনেলত। তো এতিয়া বৰ্তমান আনবক্সিং কৰি আছোঁ। এইটো হ'ল GoPro Hero 8। এটা থৈ দিওঁ ওপৰত, এইটো থৈ দিওঁ। এতিয়া ভিতৰত মাল কি আছে চাই লওঁ। এতিয়া ইয়াৰ ভিতৰত মাল কি আছে চাই লওঁ। প্ৰথমতে এইবিলাকে থাকিব। প্ৰথমতে এইবিলাক আছে, এইবিলাকৰ বৰ্তমান কাম নাই মোৰ, এইবিলাক কাম নাই। ভিতৰত আছে এইটো এটা মাউণ্ট হেলমেটত লগাবৰ কাৰণে, কিন্তু হেলমেটত নলগাওঁ মই এইটো, যিহেতু মই ষ্ট্ৰেপ এডাল কিনিছোঁ। চ' হেলমেটত এইটো নলগাওঁ, মই এইটো বেলেগ কামত ইউজ কৰিম। তাৰপিছত আছে এডাল Type-C পৰা USB টু Type-C চাৰ্জিঙৰ কাৰণে, আৰু এটা বেটাৰী। এতিয়া এইকেইটাই আছে, বেছি বস্তু নাই। GoProৰ ফালৰ পৰা বেছি বস্তু দিয়া নাই বাৰু। এইকেইটা বস্তু দিছে, GoPro উল্টা হৈ গ'ল। এইকেইটা বস্তু এটা থওঁ। আছে এডাল ষ্ট্ৰেপ, এইটো হ'ল ষ্ট্ৰেপ, মানে হেলমেটত লগাবৰ কাৰণে। ষ্ট্ৰেপটো আনবক্সিং কৰি আছোঁ, চাওক। ষ্ট্ৰেপটো এইটো হ'ল ষ্ট্ৰেপ, এটা ভাল কোৱালিটিৰ ষ্ট্ৰেপ হয়। এইটো হেলমেটত লগাম মই। লগাই পেলাই বাৰু সকলোবোৰ যেতিয়া ছেটআপ হৈ যাব, মানে ষ্ট্ৰেপ হওক বা মাউণ্ট, তাৰপিছত এডাপ্টাৰ, মাইক, সকলোবোৰ যেতিয়া লগোৱা হৈ যাব, তাৰপিছত মই এটা ক্লিপ এটা কৰি দেখাম, মানে হেলমেটত লগাই কিনে ভালকৈ ক্লিপ এটা কৰি ভিডিঅ'টো লাষ্টৰ ফালে আপোনালোকে চাব পাব। এতিয়া এইটো ষ্ট্ৰেপটো থৈ দিওঁ। ভিতৰৰ ফালে এটা ক্লিপো আছে, মানে নট এটা আছে। এই খুলি যায়, এই নটটো আছে ইয়াতে লগাবৰ কাৰণে। ষ্ট্ৰেপত লগাবৰ কাৰণে আছে, এইটো ইয়াতে লগাব লাগে। এতিয়া ষ্ট্ৰেপ আনবক্সিং হৈ গ'ল। নেক্সট আছে এটা মাউণ্ট মানে এইটো কেছ বুলি কয়। এইটো হ'ল GoPro Hero 8ৰ কেছ, উলানজিৰ ফালৰ পৰা। উলানজি কোম্পানীৰ বস্তুবিলাক ভাল হয়, প্ৰডাক্টবিলাক ভাল। চ' উলানজিৰ কিনিলোঁ। উলানজিৰ এইটো হ'ল কেছ Hero 8ৰ। বহুতে ইউজ কৰা দেখিবলৈ পোৱা যায় উলানজিৰ কেছটো। এতিয়া মই সকলোবোৰ প্ৰাইচটো মই কাৰো প্ৰাইচ কোৱা নাই বৰ্তমানলৈকে, কোনটো প্ৰডাক্টৰ কিমান প্ৰাইচ মই লাষ্টত কৈ আছোঁ। এইটো উলানজিৰ কেছ চাই লওক। এইটো সাইডত থৈ দিলোঁ, আনবক্সিং হৈ গ'ল যিহেতু সাইডত থৈ দিওঁ। নেক্সট এটা আছে
এইটো হ'ল মেইন বস্তু এইটো নহ'লে ভইচবোৰ নাহিব মই যে ভইচ কৈ আছোঁ এইটো মাইকেৰে এই মাইকটো চাওক এই মাইকটো লগাবৰ কাৰণে এই এডাপ্টাৰটো দৰকাৰ নহ'লে এই এডাপ্টাৰটো নাথাকিলে মাইক লগাব নোৱাৰি মাইক লগাব নোৱাৰিলে ভইচটো নাহে চ' এইটো এডাপ্টাৰ দৰকাৰ হয় এইটো আনবক্সিং কৰি আছোঁ এতিয়া এইটো এডাপ্টাৰ চাওক খুলি যায় এইটো এডাপ্টাৰ এইটো মানে এইটো হ'ল এইটো পৰ্ট লাগিব আপোনাৰ GoPro Hero 8ত আৰু ইফালে চাওক 3.5mm জেক এটা আছে ইয়াতে আপোনাৰ এই মাইকটো লাগিব তেতিয়া আপোনাৰ ভইচবোৰ চাব মানে শুনিবলৈ পাব তো এইটোৱে হ'ল এডাপ্টাৰ এই গোটেইকেইটা আনবক্সিং হৈ গ'ল এতিয়া আপোনালোকক প্ৰাইচবোৰ কৈ আছোঁ প্ৰাইচবোৰ কোৱাৰ লগতে এটা ছেটআপ সম্পূৰ্ণ ছেটআপ কৰি ল'ম মই হেলমেটত ছেটআপ কৰি কিনে আপোনালোকক দেখাই দিম ক্লিপ কেনেকুৱা কি হয় ভইচটো কেনেকুৱা হয় সকলোবোৰ দেখাই দি আছোঁ লাষ্টলৈকে এতিয়া প্ৰাইজলৈকে আহোঁ কোনটো প্ৰডাক্টত কিমান প্ৰাইচ লৈছে এতিয়া প্ৰথমতে ক'বলৈ গ'লে GoPro Hero 8 Black এইটো Hero 8 Blackত প্ৰাইচ লৈছে মোৰ 29,000 এনে মোটামুটি 28,000 29,000 ইমান মানে পায় ক'ৰবাত ইফাল সিফাল হ'ব পাৰে দোকান হিচাপে জেগা হিচাপে দামটো অলপমান ইফাল সিফাল হ'ব পাৰে কিছুমানত 28 কিছুমানত 29 কিছুমানত 30 ইমান লয় প্ৰাইচটো মোৰ 29 লৈছে তো এইটো Hero 8 Blackটোৰ প্ৰাইচ গম পালে তাৰপিছত হ'ল উলানজিৰ কেছটো বৰ্তমান মোৰ লৈছে 1500 টকা আপোনালোকে যদি অনলাইন কিনে অনলাইন কিবা 1700 নে 1800 কিবা টকা আছে আপোনালোকে দোকানতো কিনিব পাৰে নহ'লে অনলাইন অফলাইন চবতে কিনিব পাৰে এমাজনত আছে উলানজিৰ এইটো কেছ ভাল হয় মোৰ লৈছে 1500 টকা তাৰপিছত আছে এডাপ্টাৰ এইটো এডাপ্টাৰটোৰ দাম আপোনালোকে এমাজনত পাব মোটামুটি 3800 নে 3900 মানত পায় মই সেই এমাউণ্টতে কিনিছোঁ 3900ত কিনিছোঁ এইটো GoPro এডাপ্টাৰ হ'ল তাৰপিছত আছে আমাৰ ষ্ট্ৰেপ তাৰপিছত আছে এইটো ষ্ট্ৰেপ আৰু ষ্ট্ৰেপটোৰ দাম লৈছে মোটামুটি 1000 টকা 1000 নে 1200 কিমান এনেকুৱা কিবা লগা লৈছিল পাহৰিলোঁ মই তো 1000-1200 টকা মানত এনেকুৱা ষ্ট্ৰেপ এটা পাই যাব চ' এইটো হ'ল গোটেই কমপ্লিট ছেটআপ মোৰ যোনটো মাইক আছে এইটো বাৰু মই আগতে কিনা আছিল সেইকাৰণে মাইকটো কিনা নাই বৰ্তমান এইটো হ'ল কমপ্লিট ছেটআপ এতিয়া আপোনালোকে এটা ক্লিপ চাই লওক মানে এই গোটেইখিনি ছেটআপ কৰি পেলাই মাইক চেক লগাই হেলমেটত সকলোবোৰ ষ্টেপ এডাপ্টাৰ চব লগাই পেলাই এটা ক্লিপ বনাম মই এতিয়া এইবিলাক সেই ক্লিপটো আপোনালোকে এতিয়া চাই লওক তাৰপিছত ক্লিপটো চাই অহাৰ পিছত মেইন বস্তু গিভএৱেৰ চেমচাঙৰ 11 গিভএৱেৰ উইনাৰ কৈ আছোঁ তো ক্লিপটো চাই আহক তাত মই গিভএৱে উইনাৰ কৈ আছোঁ তো হেল্ল' মাইক টেষ্টিং তো এতিয়া বৰ্তমান মই GoProৰে ইউজ কৰি আছোঁ GoProৰ লগত আপোনাৰ মাইক ইউজ কৰি আছোঁ মাইক এডাপ্টাৰ ইউজ কৰি আছোঁ ভইচটো কেনেকুৱা আহিছে জনাব ফাৰ্ষ্ট টাইম মট'ব্লগ কৰি আছোঁ তো এনেকুৱা মট'ব্লগ চাবৰ বাবে আপোনালোকে ভিজিট কৰক ট্ৰেভেল উইথ গুঞ্জন ইউটিউব চেনেলত তো এতিয়া আহিলোঁ আমি ইউটিউব ৰেণ্ডম কমেণ্ট পিকাৰ মানে গিভএৱে লাষ্ট ভিডিঅ'টোৰ গিভএৱেটো এতিয়া বৰ্তমান পিক আপ কৰিম আৰু উইনাৰজন ডিচাইড কৰিম চ' ৰেণ্ডম উইনাৰ জেনেৰেটৰ ফৰ কমেণ্টছ ফৰ ইউটিউব গিভএৱেজ প্ৰমোশ্যন চুইপষ্টেক্স অৰ কণ্টেষ্ট এতিয়া আমি ইয়াতে উইনাৰজন ডিচাইড কৰি পেলাই কোনে উইনাৰ হৈছে মই কৈ দি আছোঁ বৰ্তমান ইয়াতে লিংকটো পেষ্ট কৰিব লাগিব প্ৰথমতে যোনটো ভিডিঅ'ত গিভএৱে দিছিলোঁ সেই ভিডিঅ'টোৰ লিংকটো ইয়াতে পেষ্ট কৰিলোঁ পেষ্ট কৰি পেলাই এতিয়া আমি উইনাৰজন ডিচাইড কৰিম ইয়াতে পোনপ্ৰথমে ইয়াতে আপোনালোকৰ ফিল্টাৰ ডুপ্লিকেট ইউজাৰ কৰিব লাগিব মানে যদি কোনোবা যদি 2-3টা কমেণ্ট দিছে তেনেহ'লে ইয়াতে ফিল্টাৰ হৈ যাব তাৰপিছত গেট ইউটিউব কমেণ্টছ মাৰিলে কিমানটা কমেণ্ট আহিছে 21টা কমেণ্ট আহিছে তাৰ পৰা এতিয়া উইনাৰজন চিলেক্ট কৰি আছোঁ ইয়াতে ষ্টাৰ্ট মাৰি দিলে কোন উইনাৰ আহি যাব ডাইৰেক্ট বনজিত কুমাৰ বচপন কে পেয়াৰ মুझे ফুল नहीं जाना रे মানে মই কৈছিলোঁ যে কোনটো গান শুনিব ফাৰ্ষ্ট এই যোনডাল হেডফোনডাল পাৰে কোনটো গান শুনিব কমেণ্ট দিব দিছিলোঁ সেইবাবে কমেণ্ট দিছে এইটো গানৰ নাম হয় চ' এতিয়া বৰ্তমান এইটো যোনটো লাষ্ট ভিডিঅ'ৰ উইনাৰ বনজিত কুমাৰ আপুনি মেইল কৰিব মোৰ ডিছক্ৰিপশ্যনত মেইল আইডি দিয়া আছে মেইল কৰিব এড্ৰেছটো দি দিব তাতে মই যোনটো চেমচাঙৰ হেডফোনডাল আছে সেইডাল মই কুৰিয়াৰ কৰি দি দিম তো আপোনালোকে গম পালে আনবক্সিং ভিডিঅ' মই দেখালোঁ প্ৰাইচবিলাক ক'লোঁ এই যোনটো GoPro ছেটআপ সম্পূৰ্ণ ছেটআপটো কিনিলোঁ মই এতিয়া নেক্সট ভিডিঅ' পৰা আপোনালোকে টেক উইথ গুঞ্জনৰ কথা কোৱা নাই টেক উইথ গুঞ্জনত আপোনালোকে DSLR দি মানে ভিডিঅ'বোৰ দেখিবলৈ পাব শ্বুটিং কৰা আৰু নেক্সট যোনটো ব্লগিং মোৰ চেনেলত ব্লগবোৰ আহি থাকে সেই ব্লগবোৰ আপোনালোকে এই GoProটো দি নেক্সট ভিডিঅ'ৰ পৰা দেখিবলৈ পাব তাৰ লগতে বহুত ডাঙৰ আমি ৰাইডৰ প্লেনিং কৰি আছোঁ আপোনালোকে যদি মোৰ চেনেলটো ভিজিট কৰা নাই ট্ৰেভেল উইথ গুঞ্জন তাতে আপোনালোকে ইউটিউবত যাই কিনে ভিজিট কৰিব পাৰে তাতে মজা ব্লগ আহি আছে তো GoPro ছেটআপ হৈ গ'ল যিহেতু পূৰা
আল্টিমেট ব্লগবোৰ আহি থাকিব আপোনালোকে ভিজিট কৰিব ট্ৰেভেল উইথ গুঞ্জন চ' আজিলৈকে এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিম আপোনালোকে যোনে উইনাৰ হৈছে গিভৱেত যোনে উইনাৰ হৈছে তেখেতে এই মেইল আই ডিটো মই তলত লিখি দি আছোঁ তাৰ লগতে ডেছক্ৰিপশ্যনত আছে মেইল আই ডিটো এই মেইল আই ডিত মেইল কৰক এড্ৰেছটো দি দিয়ক মই এই যোনটো চেমচাঙৰ লেভেল ইউটো হেডফোনডাল আছে এইডাল মই কুৰিয়াৰ কৰি দি দিম তো আজিলৈকে বাই বাই